হয় কিমান কঠিন হ'ব পাৰে এটা জীৱন সংগ্ৰাম আপুনি কল্পনা কৰিব নোৱাৰিব। যি দৃশ্য দেখিলে হয়তো আপুনি আচৰিত মানিব যে ইমান কঠিনতাৰ মাজত তেওঁৰ জীৱন সংগ্ৰাম চলাই যোৱা এজন যুৱক আৰু নাম বুধিন সন্দিকৈ, গমাৰী আদৰ্শ গাঁৱৰ বিশেষভাৱে সক্ষম এজন যুৱক। আৰু মই পোনে পোনে সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ, এইগৰাকীয়ে হৈছে বুধিন সন্দিকৈ আৰু এই বুধিন সন্দিকৈ বিশেষভাৱে সক্ষম এজন যুৱক। আৰু বিগত 12 বছৰ এনেদৰেই তেওঁ এই যিসমূহ মূৰ্তি ভগৱান শিৱ, মহাত্মা গান্ধী, গুৰুজনাৰ শংকৰদেৱৰ মূৰ্তি বনাইছে, একেটা সময়তে শিৱৰ প্ৰতিমূৰ্তি আৰু এটা বনাই আছে। যে এইসমূহ যিসমূহ মূৰ্তি বনাই তেওঁলোকে তেওঁ জীৱন নিৰ্বাহ কৰি আছে, খুব আচৰিত এটা দৃশ্য। আমি টাইমেতে ইয়াত আহি যেতিয়া প্ৰথমতে দেখিছিলোঁ যে হাতেৰে একো কৰিব নোৱাৰে এই বুধিন খন্দিকৈ বোলা যুৱকজনে, ভৰিৰে তেওঁ সকলোখিনি কাম কৰিব লগা হয়। তেওঁৰ এই যি কৰ্মৰাজি, এই কৰ্মৰাজিৰ মাজতে সমান্তৰালভাৱে তেওঁ খোৱা বোৱাৰ পৰা আদি কৰি সকলোখিনি কাম এই ভৰিৰে কৰিব লগা হয়। আমি কথা পাতিম, তাৰ আগতে কিছুমান আমি বস্তু দেখুৱাই লৈছিলোঁ। মই পুনৰ দেখুৱাইছোঁ যে শিৱৰ মূৰ্তি বনাইছে, শংকৰদেৱ গুৰুজনাৰ মূৰ্তি বনাইছে, কনকলতাৰ মূৰ্তি বনাইছে, মহাত্মা গান্ধীৰ মূৰ্তি বনাইছে। আৰু এনেদৰে মূৰ্তি বনাই তেওঁ বজাৰখনতো এক সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে আৰু ইয়াৰ পৰা এটা জীৱিকা উপাৰ্জন কৰিবলৈও সক্ষম হৈছে। মই বুধিন সন্দিকৈৰ সৈতে কিছু কথা পাতিম, যিহেতুকে আপোনাৰ দৃশ্য দেখি মোৰ নিজকো বেয়া লাগিছে। আপুনি ইমান কষ্টৰ মাজেৰে দিন পাৰ কৰিব লগা হৈছে, কেতিয়াৰ পৰা এইখিনি কাম কৰি আছে? এইখিনি কাম মই 12 বছৰ পৰা হয়। এই যিখিনি ইমান সুন্দৰভাৱে আপুনি কৰি গৈছে, ক'ৰ পৰা শিকিলে, কেনেকৈ শিকিলে? গুৰু নাই, গুৰু নাই, গুৰু নাই। মই মানে ভাবিলে কিছুমান বস্তু বনাব পাৰোঁ, ভাবি এতিয়ালৈকে কিমান আপুনি পুতলা বনাইছে বা কিমান কি বনাইছে? বহুত বনাই থাকোঁ, নি থাকে ৰাইজে। কি কি বনাইছে বিশেষকৈ? বিশেষকৈ মূৰ্তি বনাওঁ আৰু বিহু টাইমৰ গগনা, বাঁহী, মুৰুলী, কাকৈ ফণী, তেনেকুৱাবোৰ নিয়ে ৰাইজে। আৰু লগৰবোৰ মানে বজাৰলৈ লৈ যায় মোক, মই এনেকৈ বস্তুবোৰ লৈ যাওঁ, বজাৰতো বিক্ৰী কৰোঁ। কিমান উপাৰ্জন হয় এইবিলাকৰ পৰা আপুনি কিমান পায়? উপাৰ্জন হয় আৰু, বৰ বেছি নহয়। হয়নে চলিবলৈ? মোটামুটিকৈ হয় আৰু, চলিবলৈ হয় আৰু। যিহেতুকে অসম চৰকাৰৰ এটা বিভাগ আছে আপোনালোকৰ, এই বিভাগটোৰ ফালৰ পৰা কিবা আপুনি পাইছে নাই? নাই পোৱা, নাই পোৱা, একো পোৱা নাই, নাই পোৱা। বহুত আঁচনি ঘোষণা কৰি আছে, নাই পোৱা, একো পোৱা, নাই পোৱা। আপুনি কিবা আহ্বান জনাব চৰকাৰ? আহ্বান এইটোৱে আৰু, দিব লাগে আমাৰ নিচিনা লওক, আমি যেতিয়া কৰি মেলি খাব নোৱাৰোঁ, আৰু ভালদৰে দিব লাগে, আৰু ঘৰ দিব লাগে। এতিয়া ঘৰ নাই, দেখিছে আপোনালোকে এইটো কেনেকুৱা ঘৰত সোমাই আছোঁ, বহুত দুখী জীৱন আমাৰবিলাক, কি ক'ব। আৰু ঘৰতে সোমাই থাকিও আমনি লাগে, তেনেকুৱা যদি চৰকাৰে বিজ্ঞান পদ্ধতি, আজিকালি বহুত গেম ওলাইছে, বেটেৰী ৰিক্সাখন যদি দিয়ে, মই নিজে চলাব নোৱাৰিলেও লগৰবিলাকে মানে অলপ উলিয়াই কৰি নিব, সেয়ে মোৰ আহ্বান। আপুনিতো এইখিনি কাম বাৰু কৰিছে, কিন্তু বাকী যিখিনি আপোনাৰ খোৱা বোৱাৰ পৰা আদি কৰি চব এনেকৈ কৰিব লগা, ভৰিৰে কৰিব লগা হয়? মই ডাইৰেক্ট মুখে খাওঁ, এনেকুৱা ঔষধ তুলিলে তুলি দিব লাগে, মুখে খাওঁ ডাইৰেক্ট, ডাইৰেক্ট মুখে। বাকী কামখিনি আপোনাৰ? বাকীখিনি আৰু এইবিলাক চাই আৰু, ককাইদেউ আছে আৰু দেউতা আছে, হয়।